Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই বজিৰ হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc সেকেন্ড সেমিস্টাৰ ৰিয়েল এনালাইসিস যেখন পেপাৰ আছে সেই ৰিয়েল এনালাইসিস পেপাৰখনৰ ফাৰ্স্ট ইউনিটৰ যে ফাৰ্স্ট টপিক আছে algebraic properties of real numbers লগতে order property of real numbers কি হয় সো সেই সম্পৰ্কে আমি কিছু কথা আলোচনা কৰিম ঠিক আছে তাৰ আগতে মই তোমালোকক এই পেপাৰখনৰ বিষয়ে কিছু কথা কৈ ল'ব বিচাৰিছো সো এই পেপাৰখন যদি তোমালোকে চোৱা এই পেপাৰখন বহুত কনসেপচুৱেল পেপাৰ হয় সো গতিকে তোমালোকে ষ্টাৰ্টিংৰ পৰা এই পেপাৰখন ভালকে কনসেপচুৱেলি লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো মই পাৰ্সোনালি এক্সপেৰিয়েন্স যিখিনি কৰিছো সেই এক্সপেৰিয়েন্সখিনি তোমালোকক আগতে জনাই ল'ব বিচাৰিছো এই পেপাৰখনৰ বিষয়ে সো এই পেপাৰখনো বুজি পাওঁতে মোৰ যথেষ্টখিনি সময় লাগি গ'ল সো বস্তুখিনি কনসেপ্টখিনি ক্লিয়াৰ কৰোতে সো এতিয়াও কিছু কনসেপ্ট মই ভাবো ক্লিয়াৰ কৰিবলৈ বাকি আছে বাট মই আজিলৈ যিমানখিনি পঢ়িলো এই পেপাৰখনৰ ৰিলেটেড টপিকস যিবোৰ আছে সেই টপিকবোৰ পাৰ্সোনালি যেনেকৈ এক্সপেৰিয়েন্স কৰিছো যিদৰে বুজিছো সৰু কনসেপ্টবোৰ তো সেই এক্সপেৰিয়েন্সবোৰ পৰা মই তোমালোকক এই পেপাৰখন ধুনিয়াকৈ বুজাই দিবলৈ যত্ন কৰিম আৰু তোমালোকেও টপিকবোৰ ধুনিয়াকৈ স্কিপ নকৰাকৈ লাৰ্ন কৰিবলৈ যত্ন কৰিবা ভিডিওছবোৰ ধুনিয়াকৈ চাবা আৰু ভিডিওছবোৰ যদি ভালকৈ চোৱা তেন্তে তোমালোকৰ এই টপিকবোৰ বুজাত সহায় হ'ব আৰু প্ৰত্যেকটো ভিডিওৱে তোমালোকে ভালকৈ চাই যাবা আৰু চাই গলে তোমালোকৰ টপিকবোৰ বুজাত ক্লিয়াৰ বুজাত সহায় হ'ব আৰু লগতে এক্সামত অহা যিবোৰ প্ৰবলেমছ আছে সেই প্ৰবলেমবিলাকৰ লগত ডিল কৰোঁতেও তোমালোকে কোনো ধৰণৰ অসুবিধা নোপোৱা ঠিক আছে সো মই এইখিনি কথা তোমালোকক আগতীয়াকৈ কৈ ল'ব বিচাৰিছোঁ কাৰণ পেপাৰখন যিহেতু বহুত সহজ পেপাৰ এখন বুলি নকওঁ কাৰণ নিজেও অলপ এই পেপাৰখন বুজোতে অকমান টাইম লাগিছিলে সো অকমান কষ্ট হৈছিলে বুজোতে সো কনসেপচুৱেলি অকমান টাইম দিবা ভালকৈ ঠিক আছে সো টাইম দিবা ধুনিয়াকৈ সৰু টপিকবোৰ কিয় হ'ল কেনেকৈ হ'ল সেই বস্তুবোৰ বুজাত গুৰুত্ব দিবা তো ধুনিয়াকৈ তোমালোকে বস্তুবোৰ বুজি পাবা ঠিক আছে সো উইদাউট ৱেষ্টিং টাইম লেটস স্টাৰ্ট ইয়োৰ ফাৰ্স্ট টপিক ফাৰ্স্ট ইউনিট অৰ ফাৰ্স্ট টপিক টু Unit 1 Real Analysis So Unit 1 or the first topic is algebraic properties of real number বুলি আছে then তোমালোকৰ আছে order property কি হয় এই সম্পৰ্কে আমি আলোচনা কৰিম সো তাৰ আগতে মই তোমালোকক কিছুমান কথা আৰু কেইটামান কথা কৈ লওঁ তোমালোকে অলৰেডি বাস্তৱ সংখ্যাৰ লগত পৰিচিত ঠিক আছে তো বাস্তৱ সংখ্যা কি হয় তোমালোকে জানা অসমীয়াত যদি কওঁ ইংৰাজীত কোৱা হয় ৰিয়েল নাম্বাৰ ঠিক আছে তো বাস্তৱ সংখ্যা বা সেট অফ ইন্টিজাৰ্স কি হয় বা সেট অফ নেগেটিভ ৰিয়েল নাম্বাৰস বুলি ক'লে কি বুজা যায় বা পজিটিভ ইন্টিজাৰ্স বুলি ক'লে কি বুজা যায় আৰু ইভেন নাম্বাৰস বুলি ক'লে কি বুজা যায় সো এই সম্পৰ্কে তোমালোকে জানা ঠিক আছে সো সকলোৱে নম্বৰবিলাকৰ লগত আই হোপ পৰিচিত ঠিক আছে সো আমি যেতিয়া সৰুতে আমি পঢ়িছিলো এই ৰিয়েল নাম্বাৰসৰ সম্পৰ্কে that means বাস্তৱ সংখ্যাৰ সম্পৰ্কে তেতিয়া বাস্তৱ সংখ্যাৰ লগত জড়িত কিছুমান আমি কি পঢ়িছিলো ধৰ্ম আমি পঢ়িছিলো ঠিক আছে প্ৰপাৰ্টিজ বুলি কোৱা হয় ইংৰাজীত ক'লে আমি প্ৰপাৰ্টিজ বুলি ক'ম ঠিক আছে তোমালোকৰ নিশ্চয় মনত আছে আবদ্ধ বিধি ঠিক আছে তো মই প্ৰপাৰ্টি কেইটা অকমান আউৰাই লৈছো তো এইবিলাক প্ৰপাৰ্টি আমি এতিয়াও পঢ়িব লাগিব আৰু সেইবোৰে কি হ'বগৈ algebraic property বুলি কোৱা হয় ইয়াতে algebraic properties গোটেইখিনি বস্তু ইনক্লুড কৰা হৈছে এইবোৰ কিন্তু আমি আগতে পৰিচিত এইবোৰৰ লগত তো তোমালোকক এতিয়া মই কৈ দিয়াৰ লগে লগে বস্তুবোৰ আকৌ মনত পৰি যাব ধুনিয়াকৈ লাৰ্ন কৰি যাবা আকৌ যদিও পাহৰি গৈছে কোনোবাই ধুনিয়াকৈ এইবোৰ শিকি যাবা সো এইবোৰ বহুত প্ৰয়োজনীয় হয় ঠিক আছে সো এক নম্বৰতে হৈছে আবদ্ধ বিধি তোমালোকে শুনিছা আবদ্ধ বিধি বিষয়ে সৰুতে পঢ়িছা ইয়াৰ ইংৰাজীত ক'লে আমি ইয়াক কি কওঁ ক্লোজাৰ ল ঠিক আছে দুই নম্বৰতে ক্ৰম বিনিময় বিধি ঠিক আছে তো ইয়াক কি কওঁ ক্ৰম বিনিময়টোক আমি কি কওঁ কমিউটেটিভ ল ঠিক আছে সো তিনি নম্বৰতে হৈছে বিতৰণ বিধি
বিতৰণ বিধি ঠিক আছে ইংৰাজীত কওঁ আমি কি ডিস্ট্ৰিবিউটিভ ল সো এই প্ৰপাৰ্টিজবোৰৰ বিষয়ে তোমালোকে শুনিছা আৰু সৰুতে পঢ়ি আহিছা ঠিক আছে এতিয়া আমি ইয়াতে এলজেব্ৰিক প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ বুলি ক'লে আমি কি বুজিব লাগিব এইখিনি কথা আমি ইয়াত আলোচনা কৰিম ঠিক আছে এই এলজেব্ৰিক প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰছ বুলি কোৱাৰ লগে লগে বাস্তৱ সংখ্যাই যোগ বিয়োগ পূৰণ সাপেক্ষে কি কি বিধি মানি চলে সেই গোটেইখিনি বিধি যদি আমি লগ লগাই দিওঁ সেইখিনিকে এলজেব্ৰিক প্ৰপাৰ্টিজ বুলি পেলাই কোৱা যায় ঠিক আছে সো ইন শৰ্ট যদি মই ক'বলৈ বিচাৰোঁ গতিকে সেই প্ৰপাৰ্টিজখিনি আমি ইয়াত সন্নিৱিষ্ট কোৱা হৈছে তোমালোকৰ চিলেবাছত ঠিক আছে তো সেই প্ৰপাৰ্টিজখিনি আমি ওৱান বাই ওৱান আলোচনা কৰিম ঠিক আছে আলোচনা কৰি আমি চাওঁ যে এলজেব্ৰিক প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰছ কি কি থাকিব পাৰে সেইবোৰ আমি ভালকৈ লাৰ্ণ কৰিম ঠিক আছে তো আমি চাম সেই প্ৰপাৰ্টিজবোৰ কি হয় এতিয়া আৰু লগতে আমি মানে সূক্ষ্ম দৃষ্টিভংগীৰে সেই সৰু সৰু বস্তুবোৰ আমি লাৰ্ণ কৰিবলৈ যত্ন কৰিম ঠিক আছে এতিয়া তোমালোকে মন কৰিবা এই এলজেব্ৰিক প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ আৰ কি আছে আমি চাম এতিয়া ঠিক আছে দ্যাট মিন্স বাস্তৱ সংখ্যাই যোগ বিয়োগ পূৰণৰ সাপেক্ষে কি বিধি মানি চলে সো সেইখিনি আমি আলোচনা কৰিম ইয়াতে আৰু সেই যিখিনি যিকেইটা প্ৰপাৰ্টিজ মানি চলে সেইকেইটাকে কি ক'ম আমি এলজেব্ৰিক প্ৰপাৰ্টিজ বুলি ক'ম ৰিয়েল নাম্বাৰছ ঠিক আছে এতিয়া তোমালোকে মন কৰিবা সো ফাৰ্ষ্ট যিটো প্ৰপাৰ্টি আছে সেইটো হৈছে a plus b equal to b plus a for all in short আমি অলৰেডি কোৱান্টিফায়াৰ্ছ বিষয়ে আমি পঢ়ি আহিছোঁ সো গতিকে ইয়াত কোৱান্টিফায়াৰ্ছ ইউজ কৰিলে তোমালোকে কনফিউজ নহ'বা ফাৰ্ষ্ট চেমৰ ফাউণ্ডেশ্যন ইন মেথমেটিক্সত তোমালোকে অলৰেডি পঢ়ি আহিছা সো ইয়াত ফৰ অল ইয়াত কি লিখিম ফৰ অল a b belongs to r লিখিম দ্যাট মিন্স ফাৰ্ষ্ট যিটো প্ৰপাৰ্টি এলজেব্ৰিক প্ৰপাৰ্টি হয় সেট অফ ৰিয়েল নাম্বাৰছৰ কাৰণে সেইটো হয় কি তোমালোকে মন কৰিবা a plus b equal to b plus a for all a b belongs to r that means a plus b equal to b plus a এই প্ৰপাৰ্টিটো যদি তোমালোকে মন কৰা তোমালোকে গম পাবা যে এই প্ৰপাৰ্টিটো কি বুলি কোৱা হয় অলৰেডি এই প্ৰপাৰ্টি সম্পৰ্কে তোমালোকে পাই আহিছা ক্লাছ 5 6 তে আজিকালি মেথছত এইবিলাক সন্নিৱিষ্ট কৰি দিছে ঠিক আছে তো a plus b equal to b plus a কোৱা হয় ক্ৰম বিনিময় বিধি আৰু ইয়াক যদি আমি ইংলিছত লিখো কেনেকৈ লিখিম ইয়াক কমিউটেটিভ ল বুলি কয় ঠিক আছে কমিউটেটিভ ল সো আমি এজ এ ইন্ট্ৰোডাকশ্যন টু ৰিয়েল এনালাইচিছ অলপ সহজকৈ বস্তুবোৰ বুজি যাবলৈ যত্ন কৰোঁ তাৰপিছত কনচেপ্টবোৰ লাহে লাহে টান হৈ গৈ থাকিব সেইবোৰো আমি সহজভাৱে আমি কেনেকৈ বুজি যাব পাৰোঁ সেইটো আমি ট্ৰাই কৰিম ঠিক আছে তো অলপ সহজ কৰিলোঁ টান বস্তু এটা অলপ সহজ উপায়েৰে কেনেকৈ আমি বস্তুটো বুজি ল'ব পাৰোঁ সেইটো ৱেটো আমি ফাইণ্ড আউট কৰিবলৈ ধুনীয়াকৈ বস্তুবোৰ শিকি যাবলৈ যত্ন কৰিম যাতে আমাৰ ইন ফিউচাৰ এই আমাৰ কনচেপ্টটো মগজুটো ৰখি যায় ঠিক আছে তো a plus b equal to b plus a for all a b belongs to r ইয়াক কি কোৱা হয় কমিউটেটিভ ল বুলি কোৱা হয় সো 2 নম্বৰতে তোমালোকে চোৱা এইটো চোৱা কমিউটেটিভ ল কাৰ সাপেক্ষে তোমালোকে দেখি আছা a plus b equal to b plus a ইয়াত কি আছে বাইনাৰী অপাৰেশ্যনটো কি আছে ইয়াতে প্লাছ আছে এডিশ্যন আছে ঠিক আছে সো এইটো হৈছে ইয়াক সেইটো কাৰণে কোৱা হয় যোগৰ সাপেক্ষে কি বুলি ক্ৰম বিনিময় বিধি মানি চলা বুলি কোৱা হয় সেট অফ ৰিয়েল নাম্বাৰছ দ্যাট মিন্স ফাৰ্ষ্ট এলজেব্ৰিক প্ৰপাৰ্টিটো কি হয় যে বাস্তৱ সংখ্যাই যোগৰ সাপেক্ষে ক্ৰম বিনিময় বিধি মানি চলে সো ইয়াকে এই যিটো প্ৰপাৰ্টি হয় a plus b equal to b plus a for all a b belongs to r কি কোৱা হয় এই প্ৰপাৰ্টিটো কমিউটেটিভ ল বুলি কোৱা হয় সো নেক্সট প্ৰপাৰ্টিটো হ'ল তোমালোকে মন কৰিবা a plus b plus c equal to a plus b plus c ঠিক আছে ইয়াতে for all a b c belongs to r so এইবোৰ মিনিংফুল for all a b that means সকলোবোৰ a b belongs to r ৰ বাবে এই লটো হোল্ড কৰে সেইটো কাৰণে for all a b belongs to r বুলি পেলাই ইয়াত লিখা আছে ঠিক আছে that means বাস্তৱ সকলোবোৰ বাস্তৱ সংখ্যাই এই ক্ৰম বিনিময় বিধিটো মানি চলে তো সেইটো কাৰণে ইয়াত লিখা আছে for all a b belongs to r so next যিটো প্ৰপাৰ্টি আছে a plus b
plus c equal to a plus b plus c for all a b c belongs to r এই property-টো কোৱা হয় distributive law নহয় associative law ঠিক আছে এইটো কোৱা হয় associative law ইয়াক আমি অসমীয়াত কি কওঁ বিতৰণ বিধি বুলি কওঁ তো associative law আৰু এইটো চোৱা এই যেটো associative law হয় এই associative law টো set of real numbers এ মানি চলে with respect to কি addition আৰু সকলোবোৰ বাস্তৱ সংখ্যাই এই associative law টো মানি চলে হেতু কাৰণে লিখা যায় for all abc belongs to r a plus b plus c equal to a plus b plus c so this is the second property algebraic property so third property to ki hoy tomaloke mon koriba there exists an element in r there exists an element itu agote ya likhiba there exists an element 0 in r such that 0 plus a equal to a plus 0 ঠিক আছে for all a belongs to r ঠিক আছে আৰু এই যেটো এলিমেন্ট হয় যেটো এলিমেন্টে 0 plus a equal to a plus 0 property to hold কৰে ঠিক আছে এই property to কি বুলি কোৱা হয় existence of identity বুলি কোৱা হয় in case of set of real numbers with respect to addition that means third property কি কোৱা আছে যে আমি এনেকুৱা এটা এলিমেন্ট আৰত পাওঁ আৰু সেই এলিমেন্টটো কি হয় 0 যেটো এলিমেন্টে যুগৰ সাপেক্ষে এই নিয়মটো মানি চলে কিন্তু নিয়ম 0 plus a equal to a plus 0 for all সকলোবোৰ a belongs to a এর বাবে ঠিক আছে আৰু এই যেটো 0 এলিমেন্ট হয় এটো কি কোৱা হয় আইডেন্টিটি এলিমেন্ট বুলি কোৱা হয় সো ইয়াতে কি কম আমি this 0 is said to be this 0 is said to be an identity element in R with respect to addition ঠিক আছে এই 0 টো কি কোৱা হয় আইডেন্টিটি এলিমেন্ট বুলি কোৱা হয় in R ঠিক আছে with respect to কি addition সাপেক্ষে ঠিক আছে যোগ সাপেক্ষে এই R এই 0 কি কোৱা হয় এই 0 টো কি কোৱা হয় আইডেন্টিটি এলিমেন্ট বুলি কোৱা হয় কিয় কাৰণে এই ৰুলটো মানি চলে 0 plus a equal to a plus 0 for all a belongs to r এটা তোমালোকে a টো যেহেতু এটা আৰবিট্ৰাৰি এলিমেন্ট তোমালোকে যি কোনো সংখ্যা লব পাৰা যি কোনো সংখ্যা a 1 2 বা -1 -2 যি কোনো সংখ্যা এবোৰ belongs to কি হয় set of real numbers belong কৰে ঠিক আছে এটা তোমালোকে 0 দি যদি অপাৰেট কৰা এই সংখ্যাবোৰ 0 plus 1 কৰা কি পাবা 0 plus 1 কৰাৰ লগে লগে 1 পাবা which is equal to 1 plus 0 so এই প্ৰপাৰ্টিটো মানি চলিছে 0 plus a equal to a plus 0 গটিকে যিকোনো সংখ্যাকে লোৱা কিয় যিকোনো ৰিয়েল নাম্বাৰ তুমি নোলোৱা কিয় আৰৰ পৰা এই নিয়মটো মানি চলিব 0 plus a equal to a plus 0 গটিকে এই 0 টো কি কোৱা হয় এই এলিমেন্ট 0 এলিমেন্টক in r কি কোৱা হয় this element is known as identity element with respect to addition বুলি পেলাই কোৱা হয় ঠিক আছে this is the third property so moving to the next property so next property to কি আছে 4 নম্বৰ property to তোমালোকে মন কৰিবা for each element a belongs to r there exists an element minus a ঠিক আছে belongs to r such that a plus minus a equal to 0 equal to minus a plus 0 for all a belongs to r ঠিক আছে সাইন অফ প্ৰপাৰ্টিটো কি কৈছে তোমালোকে ভালকে মন কৰিবা প্ৰত্যেকটো এলিমেন্ট আমি r পৰা যদি লওঁ a টাইপৰ এলিমেন্ট
তাৰ কাৰণে আমি এই r সেটটোতে সেট অফ ৰিয়েল নাম্বাৰ সেটটোতে আমি এনেকুৱা এটা এলিমেন্ট পাম কেনেকুৱা টাইপৰ এলিমেন্ট আমি এনেকুৱা এটা এলিমেন্টৰ এক্সিস্টেন্স পাম -a টাইপৰ এলিমেন্ট এটাৰ এক্সিস্টেন্স পাম জিনটোৱে এই প্ৰপাৰ্টিটো মানি চলে দ্যাট মিন্স a plus minus a equal to 0 0 minus a plus a for all a belongs to r আৰু এই এলিমেন্টটো কি কোৱা হয় this element is known as this element minus a is known as minus a is known as inverse of the element a বুলি কোৱা হয় ঠিক আছে আৰু এই minus a এলিমেন্টটো কি কোৱা হয় আৰু যেটো আমি minus a টাইপৰ এলিমেন্ট এটা এক্সিস্টেন্স পাওঁ যেটো এই প্ৰপাৰ্টিটো হোল্ড কৰে a plus minus a equal to 0 equal to minus a plus a for all a belongs to r এই minus a এলিমেন্টটো কোৱা হয় ইনভাৰ্স এলিমেন্ট অফ a আৰু এটো কাৰ সাপেক্ষে কোনটো বাইনাৰী অপাৰেচনৰ সাপেক্ষে আমি এই minus a এলিমেন্টটো ইনভাৰ্স এলিমেন্ট বুলি কম অফ দা এলিমেন্ট a হেতু হৈছে সেই বাইনাৰী অপাৰেচনটো হৈছে যোগৰ সাপেক্ষে ইয়াত যোগ ব্যৱহাৰ কৰিছে দেখিছে সো এই এডিশনৰ সাপেক্ষে minus a কি কোৱা হয় ইনভাৰ্স এলিমেন্ট অফ দা সেট r ঠিক আছে উইথ ৰেসপেক্ট টু দা বাইনাৰী অপাৰেচন কি হয় প্লাস ঠিক আছে সো দিস ইজ দা প্ৰপাৰ্টি নম্বৰ 4 সো আমি যোগৰ সাপেক্ষে আমি চাৰিটা প্ৰপাৰ্টি এতিয়ালৈকে পঢ়িলো ঠিক আছে সো নেক্সট চাও আমি প্ৰপাৰ্টিবোৰ কি আছে algebraic property কি আছে চাৰিটা algebraic property অলৰেডি পঢ়িছো সো মুভিং টু দা নেক্সট property হৈছে property number 5 আৰু এই যিকিটা আমি নেক্সট property পঢ়িম সেইকিটা property হ'ব with respect to multiplication ঠিক আছে সো নেক্সট property হৈছে a.b equal to b.a যিটো property তোমালোকে similar to property number 1 বুলি ক'ব পাৰা ঠিক আছে আমি যিটো পঢ়িছিলো a plus b equal to b plus a for all a b belongs to r so a property লগত তোমালোকে ৰিলেট কৰিব পাৰা this is similar to property number 1 so a property number 1 ত এই আমি যেটো property আছিলে ঠিক আছে হেতু আছিলে with respect to addition ঠিক আছে আৰু এই property-টোক আমি কি কৈছিলো commutative law বুলি কৈছিলো ঠিক আছে so পুৰণৰ ক্ষেত্ৰটো এই property-টো a.b equal to b.a আমি কি কম commutative law বুলি কম এটো for all a b belongs to r ঠিক আছে তো ইয়াক কি কম আমি commutative law বুলি বলে আমি কম ঠিক আছে that means the set of real numbers follows the commutative law with respect to the binary operation কি হয় dot that is the multiplication অৰ্থাৎ set of real number এ যেনেকে যোগৰ ক্ষেত্ৰত কি মানি চলিছে ক্ৰমবিনিময় বিধিটো মানি চলিছে ঠিক তেনেদৰে পূৰণৰ ক্ষেত্ৰতো ক্ৰমবিনিময় বিধিটো মানি চলে সো এটো হৈছে পূৰণৰ সাপেক্ষে কমিউটেটিভ ল ইয়াত সো বাইনাৰী অপাৰেচনটো ডট ইউজ কৰিছো তাত ইউজ কৰিছিলো কি প্ৰপাৰ্টি নম্বৰ 1 ত আমি ইউজ কৰিছিলো প্লাস তো প্ৰপাৰ্টি নম্বৰ 6 is what a.b c equal to a.bc ঠিক আছে for all a b c belongs to r আৰু এই প্ৰপাৰ্টিটোৰ নাম হৈছে associative law ঠিক আছে this is called the associative law which is similar to the property number 2 ঠিক আছে যেটো property number 2 ৰ লগত similar হয় কাৰণ property number 2 টো আছিল associative law ঠিক আছে আৰু সেই associative law টো কিহৰ সাপেক্ষে আছিল যোগৰ সাপেক্ষে আছিল আৰু ইয়াতে এই associative law টো কি হয় পূৰণৰ সাপেক্ষে অৰ্থাৎ বাস্তৱ সংখ্যাৰ সংহতিটোৱে কি মানি চলে associative law টো মানি চলে পূৰণৰ সাপেক্ষে ঠিক আছে পূৰণৰ সাপেক্ষেও associative law টো মানি চলে সো এনেকে বস্তুটো বুজিব পাৰা তো 7 নম্বৰ প্ৰপাৰ্টিটো তোমালোকে লিখি লোৱা তো there is an element 1 in r there is an element 1 in r such that 1 into a equal to a which is equal to a into 1
for all a belongs to R ঠিক আছে তো property number 7 এ কি কৈছে তোমালোকে ভালকে চোৱা তো property number 7 tells about the existence of a identity element 1 which is belongs to R with respect to the binary operation multiplication অর্থাৎ property number 7 এ আমাক কয় কি যে আমি R ৰ এনেকুৱা এলিমেন্ট পাও আৰু সেই এলিমেন্টটো কি হয় 1 যেটো এলিমেন্টে এই প্ৰপাৰ্টিটো মানি চলে that means 1 into a equal to 1 a into 1 which this property is similar to property number 3 ঠিক আছে আমি property number 3 to যেটো পঢ়িছিলো that means যোগৰ সাপেক্ষে আমি আইডেন্টিটি এলিমেন্টৰ কথা পঢ়িছিলো সেট অফ ৰিয়েল নাম্বাৰৰ কাৰণে যোগৰ সাপেক্ষে আমি আইডেন্টিটি এলিমেন্ট পাওঁ সেইটো হৈছিল 0 ইয়াত তোমালোকে চোৱা আমি পুৰণৰ সাপেক্ষে আইডেন্টিটি এলিমেন্টৰ কথা যদি ক'বলৈ বিচাৰো তেনেহলে পুৰণৰ সাপেক্ষে সেট অফ ৰিয়েল নাম্বাৰৰ এনেকুৱা এলিমেন্ট এক্সিষ্ট কৰে আৰু সেই এলিমেন্টটো হৈছে 1 যিটোৱে এই প্ৰপাৰ্টিটো হোল্ড কৰে that means 1 into a equal to a into 1 অৰ্থাৎ সেট অফ ৰিয়েল নাম্বাৰ যিবোৰ এলিমেন্ট থাকে সেইবোৰ এলিমেন্টে 1 ৰ লগত যদি মাল্টিপ্লাই কৰা হয় এগেইন সেই এলিমেন্ট কিটা সেট অফ ৰিয়েল নাম্বাৰৰ এলিমেন্টবোৰে পোৱা যায় that means আমি সেট অফ ৰিয়েল নাম্বাৰৰ ক্ষেত্ৰত পুৰণৰ সাপেক্ষেও আমি এটা কি পাব পাৰো আইডেন্টিটি এলিমেন্ট পাব পাৰো আৰু সেই এলিমেন্টটো কি হয় 1 হয় ঠিক আছে সো দিস ইজ সিমিলাৰ টু দ্য প্ৰপাৰ্টি 3 তো এটো হৈছে 7 নম্বৰ প্ৰপাৰ্টি algebraic property so moving to the next property that is property number 8 and which is similar to the property number 4 property number 4 লগত হেতু তোমালোকে কম্পেয়াৰ কৰিব পাৰা হেতু কি হয় তোমালোকে চাই লও for each a belongs to R for each a belongs to R there is an element 1 by a in R 1 by a in R such that a into 1 by a equal to 1 by a into a for all a belongs to R অৰ্থাৎ তোমালোকে চোৱা যদি মন কৰা দেখিবা যে প্ৰপাৰ্টি নম্বৰ 4 ত আমি কি পঢ়িছিলো প্ৰপাৰ্টি নম্বৰ 4 ত পঢ়িছিলো যে সেট অফ ৰিয়েল নাম্বাৰৰ সেটটোৰ কথা যদি আমি আলোচনা কৰো সেই সেট অফ ৰিয়েল নাম্বাৰৰ ক্ষেত্ৰত প্ৰত্যেকটো এলিমেন্টৰ কাৰণে আমি এটা ইনভাৰ্স এলিমেন্ট পাইছিলো ঠিক আছে সেট অফ ৰিয়েল নাম্বাৰৰ প্ৰত্যেকটো এলিমেন্টৰ কাৰণে এটা ইনভাৰ্স এলিমেন্ট এক্সিষ্ট কৰে কাৰ সাপেক্ষে যোগৰ সাপেক্ষে এতিয়া আমি এই প্ৰপাৰ্টি নম্বৰ 8 ত আমি পঢ়িম যে প্ৰত্যেকটো ৰিয়েল নাম্বাৰৰ কাৰণে পুৰণৰ সাপেক্ষে এটা ইনভাৰ্স এলিমেন্ট আমি 1 by a টাইপৰ এটা এলিমেন্ট আৰত পাওঁ যেটো এই প্ৰপাৰ্টিটো হোল্ড কৰে that means a into 1 by a equal to 1 which is the identity element with respect to the set R equal to 1 by a into a for all a belongs to R this property holds ঠিক আছে আৰু এটো কোৱা হয় existence of inverse with respect to multiplication property বুলি বলা কোৱা হয় that means set of real number ক্ষেত্ৰত আমি 1 by a টাইপৰ এটা inverse element পাওঁ প্ৰত্যেকটো এলিমেন্ট a belongs to R কাৰণে যেটোৱে এই this property টো হোল্ড কৰে that means a into 1 by a equal to 1 by a into a ঠিক আছে সো এটো পুৰণৰ সাপেক্ষে ঠিক আছে this is exactly this is similar to the property number 4 and lastly property number 9 is so 9 number algebraic property টো হৈছে যেটো property set of real number টো ফলো কৰে হেতু হৈছে a into b plus c equal to a into b plus a into c and কি বুলি লিখিব পাৰা and b plus c dot a equal to b dot a plus c dot a for all a b c in R and this is called distributive property ঠিক আছে সো এই property টো lastly এই 9 number property টো set of real number ৰে ফলো কৰে ঠিক আছে সো এইকিটা হৈছে algebraic property ঠিক আছে তোমালোকে ভালকে চাই যাবা মন কৰিবা ধুনিয়াকে এইকিটা মনত ৰাখিবলৈ যত্ন কৰিবা কাৰণ এইকিটা property সহায়ৰে কোনটো সেটে algebraic property বোৰ ফলো কৰে আৰু দৰে ঠিক আছে R সেটটোৰ দৰে তোমালোকে এই property কিটা সহায়তে তোমালোকে ভেৰিফাই কৰিব পাৰিবা তো তোমালোক কোৱেশ্চনত দি দিব পাৰে কেটামান সেট দি দিব পাৰে তোমালোক ভেৰিফাই কৰিবলৈ দিব পাৰে যে এই কোন কিটা সেটে তলত দিয়া কোন কিটা সেটে algebraic property কিটা ফলো কৰে আৰু ফাৰ্স্ট তোমালোকে জানিলা আৰে এই algebraic property কিটা সেট অফ ৰিয়েল নাম্বাৰে এই algebraic property কিটা ফলো কৰে ঠিক আছে এইকিটা মনত ৰাখিব যত্ন কৰিবা আৰু এইকিটাকে ফিল property বুলি বলাও কোৱা হয়
ঠিক আছে সো মুভিং টু দ্য নেক্সট টপিক অফ ইয়োৰ সিলেবাস আৰু সেই টপিকটো হৈছে order property of real numbers ঠিক আছে আৰু sometimes it is called order property for inequality বুলি বলাও কোৱা হয় সো কি হয় কি property আছে order property আছে আমি হেকিটা আমি এতিয়া আলোচনা কৰিম one by one so first property টো হৈছে property number 1 trichotomy property so এই property টো কি হয় তোমালোকে জানি লোৱা so first so for all xy belongs to R either one number আছে x equal to y হ'ব or দুই নম্বৰতে হ'ব x greater than y মই एग्जांपल দি বুজাই দিম ধুনিয়াকে তোমালোকে মন কৰিব or 3 নম্বৰ প্ৰপাৰ্টিটি হৈছে x less than y that means যিকোনো দুটা তোমালোকে যদি পেয়াৰ উঠাই লোৱা সেট অফ ৰিয়েল নাম্বাৰৰ পৰা যিকোনো দুটা সংখ্যা তোমালোকে যদি সেট অফ ৰিয়েল নাম্বাৰৰ পৰা উঠাই লোৱা ঠিক আছে যিকোনো যদি সংখ্যা দুটা তোমালোকে ৰিয়েল নাম্বাৰ সেটৰ পৰা লোৱা তেনে হলে ইয়াত কোৱা আছে either for all xy belongs to R that means যিকোনো তোমালোকে any xy belongs to R যদি তোমালোকে লোৱা either সেই সংখ্যা দুটাই এই তিনিটাৰ ভিতৰত এটা প্ৰপাৰ্টি ডেফিনেটলি হোল্ড কৰিব ঠিক আছে ডেফিনেটলি ফলো কৰিব that means either x equal to y হ'ব পাৰে নহলে or কি হ'ব পাৰে x greater than y হ'ব পাৰে নহলে কি হ'ব পাৰে 3 হ'ব x is less than y এতিয়া মই যিকোনো দুটা সংখ্যা যদি সাপোজ উঠাই লওঁ ফৰ एग्जांपल so 2 3 মই উঠাই ললো belongs to R এই 2 3 যিকোনো দুটা সংখ্যা আমি সেট অফ ৰিয়েল নাম্বাৰৰ পৰা লৈ ললো এটা তোমালোকে মন কৰা 2 3 belongs to R যেহেতু হয় এটা সোয়া এই তিনিটাৰ এটা যিকোনো প্ৰপাৰ্টি হোল্ড কৰিব বুলি বলে কোৱা আছে ট্ৰিকোটমি প্ৰপাৰ্টি তোমালোকে সোয়া কোনটো প্ৰপাৰ্টি হোল্ড কৰিব ইয়াত তোমালোকে মন কৰা যদি দেখিবা ইট ফলোজ দ্য থাৰ্ড প্ৰপাৰ্টি that is যদি x টো যদি আমি 2 বুলি লওঁ y টো যদি 3 বুলি লওঁ তেতিয়া হলে x is less than কি হ'ব যদি if that means x is less than y হয় that is আমি x টো কি কনসিডাৰ কৰিছো 2 যদি কনসিডাৰ কৰো y টো যদি 3 কনসিডাৰ কৰো তেনে হলে ই কোন নম্বৰ প্ৰপাৰ্টি হোল্ড কৰিব 3 নম্বৰ প্ৰপাৰ্টিটো হোল্ড কৰিব সো যিকোনো তোমালোকে যিকোনো দুটা পেয়াৰ উঠাই চাব পৰা সেট অফ ৰিয়েল নম্বৰ সেটৰ পৰা সো এই তিনটা ভিতৰত এটা প্ৰপাৰ্টি হোল্ড কৰিব আৰু এই প্ৰপাৰ্টিটোকে কি কোৱা হয় ট্ৰিকোটমি প্ৰপাৰ্টি বুলি কোৱা হয় ঠিক আছে সো মুভিং টু দ্য নেক্সট order property এই গুটেকিটা বেসিক্যালি ডিল কৰা হয় কাৰ লগত ইনইকুয়ালিটিৰ ওপৰতে বেস কৰি পেলাই order property কিটা দিয়া আছে তো তোমালোকে বুকখন খুলিলে দেখা পাবা ঠিক আছে তো নেক্সট প্ৰপাৰ্টিটো হৈছে প্ৰপাৰ্টি নম্বৰ 2 order property নম্বৰ 2 টো হৈছে ট্ৰানজিটিভ প্ৰপাৰ্টি ঠিক আছে তো ট্ৰানজিটিভ প্ৰপাৰ্টি তো ট্ৰানজিটিভ প্ৰপাৰ্টিটো কি হয় তোমালোকে চাই লোৱা ভালকে for all x y z belongs to R তো তোমালোকে অলৰেডি ট্ৰানজিটিভ ৰিলেচনত পঢ়িছিলা আগতে ট্ৰানজিটিভ ৰিলেচন কেতিয়া কোৱা হয় তোমালোকে সেই তাৰ লগতো অকমান কম্পেয়াৰ কৰিব পাৰা কৰি চাব পাৰা ট্ৰানজিটিভ প্ৰপাৰ্টি কি হয় for all x y z belongs to R যদি আমি লওঁ তেনে হলে if তোমালোকে মন কৰিবা if x is less than y and y is less than z then কি হয় ক'ব পাৰা তোমালোকে then x is less than z আৰু এই প্ৰপাৰ্টিটোকে কি কোৱা হয় ট্ৰানজিটিভ প্ৰপাৰ্টি that means যিকোনো তিনিটা যদি তোমালোকে ৰিয়েল নাম্বাৰ পিক কৰা এটা টাইম সেট অফ ৰিয়েল নাম্বাৰ সেটৰ পৰা তেনে হলে আৰু সেই তিনিটা ৰিয়েল নাম্বাৰ যদি তোমালোকে মন কৰা সেই তিনিটা ৰিয়েল নাম্বাৰ যদি এনেকুৱা হয় if x is less than y if y is less than z হয় তেনে হলে এই থাৰ্ড যেটো ইনইকুয়ালিটি হয় ইমিডিয়েটলি হোল্ড কৰিব সেইটো হৈছে x is less than z তোমালোকে এজ এ एग्जांपल তোমালোকে লৈ চাব পৰা সে আমি एग्जांपल আমি এটা কনসিডাৰ লওঁ 2 3 4 আমি তিনটা ৰিয়েল নাম্বাৰ সেট অফ ৰিয়েল নাম্বাৰ সেটটো পৰা লৈ লৈছো ঠিক আছে এই তিনটা নম্বৰ এটা সব তোমালোকে মন কৰিবা ইয়া যদি মই x এ 2 লৈ লৈছো তো তোমালোকে ডিফাৰেন্ট লব পৰা ৰিয়েল নাম্বাৰ লব পৰা তোমালোকে লৈ পেলা চাব পৰা if x is equal to 2 মই y equal to 3 লৈছো z equal to 4 লৈছো ঠিক আছে ইয়াত তোমালোকে দেখিছা যে 2 is less than 3 again that means that is what x is less than y হৈ আছে ঠিক আছে
এগেইন তোমালোকে মন কৰিবা 3 is less than 4 that is y is less than z হৈ আছে এটা তোমালোকে ইয়াৰ পৰা কনক্লুড কৰিব পাৰা ইমিডিয়েটলি দেন তোমালোকে মন কৰিব পাৰা 2 is less than 4 that is x is less than z তো এটো হৈছে ট্ৰানজিটিভ প্ৰপাৰ্টি ঠিক আছে সো এনেকে তোমালোকে বস্তুবোৰ বুজিব পৰা এনেকে এটা এক্সাম্পল লৈ পেলাই বুজিবলৈ যত্ন কৰিবা বস্তুবোৰ সহজভাৱে বুজি পাবা ঠিক আছে সো মুভিং টু দ্য নেক্সট প্ৰপাৰ্টি that is the addition property so inequality সম্পৰ্কেও তোমালোকে এইচএস পঢ়ি আহিছা আই হোপ তোমালোকে inequality সম্পৰ্কে কিছু কথা জনা বুলি বলে মই ধৰি লৈছো ঠিক আছে তো কিবা ডাউট থাকিলে মোক কমেন্ট সেকশনত কমেন্ট কৰি নতুবা তোমালোকে পাৰ্সোনালি সুধিব পাৰিবা কল কৰি পেলাই সো নেক্সট হৈছে নেক্সট থাৰ্ড নম্বৰ প্ৰপাৰ্টিটো হৈছে addition property so addition property টো কি হয় তোমালোকে চাই লয় ঠিক আছে for all x y z belongs to যদি আমি r লৈ লওঁ তো এডিশন প্ৰপাৰ্টিটো কি কয় তোমালোকে মন কৰিবা যে যিকোনো তিনটা ৰিয়েল নাম্বাৰ যদি x y z আৰবিট্ৰাৰি ৰিয়েল নাম্বাৰ আমি লৈ লওঁ তেনে হলে এই এডিশন প্ৰপাৰ্টিটো কি কয় তোমালোকে মন কৰিবা সো দিস ইজ বেসিক্যালি deals with inequality again তো x is greater than যদি y হয় ঠিক আছে দেনতে আমি এটা থার্ড রিয়েল নাম্বার যদি আমি z ঠিক আছে x is greater than y যদি আমি inequality কনসিডার কৰো এটা থার্ড রিয়েল নাম্বার z যদি belongs to r পৰা লৈ লওঁ তেনে হলে এই রিয়েল নাম্বাৰটোৰে যদি আমি এই inequalityটো এড কৰি দিওঁ এই inequalityটো চেঞ্জ নহয় দিস ইজ অল এবাউট কি হয় এডিশন প্ৰপাৰ্টি দ্যাট মিন্স মই ক'ব বিচাৰিছো যে x + z যদি আমি কৰি দিওঁ again y + z যদি কৰি দিওঁ তেনে হলে এই inequalityটো চেঞ্জ নহয় so inequality doesn't change ঠিক আছে তোমালোকে কৰি পেলাই এনেকৈ চাব পাৰা এটো this is holds for all x y z belongs to r so তোমালোকে চাব পাৰা say মই 2 is greater than 3 বুলি কনসিডাৰ কৰিছো এক্সাম্পল ফৰ এক্সাম্পল মই x কনসিডাৰ কৰিছো 2 আৰু y কনসিডাৰেশন লৈছো 3 তে z এটা যিকোনো এটা ৰিয়েল নাম্বাৰ লৈ লৈছো say মই 1 এ লৈ লৈছো এতিয়া 1 টোৰে যদি আমি ইনইকুয়ালিটিটো এড কৰি দিওঁ so 2 is greater than 3 বোৰ্ডকে লিখি পাইছো মই x আৰু x is greater than y ল'ব লাগে so x টো আমি 3 লৈ লওঁ say আৰু y টো say 1 লৈ লওঁ ঠিক আছে তো তেতিয়া হলে x is greater than y হ'ব ঠিক আছে that means 3 is greater than 1 so to clearly hold কৰি আছে থাৰ্ড এটা যদি আমি ৰিয়েল নাম্বাৰ লওঁ say 2 এতিয়া এই ৰিয়েল নাম্বাৰটো যদি ইনইকুয়ালিটি এড কৰি দিওঁ that means x + z is greater than y plus z হবনে ডেফিনেটলি হ'ব সো কেনেকে 3 প্লাস আমি 2 কৰিছো again 1 প্লাস আমি 2 কৰো তেতিয়া হলে কি হ'ব 5 is greater than 3 so this is clearly holds so this is all about the addition property এনেকে তোমালোকে এক্সাম্পল লৈ পেলে বুজিব পাৰা তো লাস্ট প্ৰপাৰ্টিটো হৈছে সাবট্ৰেকশন প্ৰপাৰ্টি so subtraction property টো কি হয় আমি চাই লওঁ so this is again deals with inequality so subtraction last property to swa sign over property subtraction property so subtraction property ki hoy manoke swa for all x y z belongs to r thik ase if x is greater than y thik ase jodi x is greater than y hoy tente jodi ami eta third real number z de আমি ইনইকুয়ালিটি টো মাইনাস কৰি দিও তেনে হলে ইনইকুয়ালিটি টো এগেইন চেঞ্জ হয় দ্যাট মিন্স x - z কৰি দিও তেন্তে কি নহব ইনইকুয়ালিটি টো চেঞ্জ নহয় x - z y - z দ্যাট মিন্স ইনইকুয়ালিটি ডাজ নট চেঞ্জ সো তাৰ কাৰণে যদি আমি এটা এক্সাম্পল লওঁ এগেইন তো সে x = আমি 3 লৈছো এন্ড y = সে 2 লৈছো আৰু z = আমি সে 1 লৈছো ইয়াত তোমালোকে চোৱা ক্লিয়াৰলি দেখা পাইছে x is greater than y এতিয়া মই কি কৰিম কি যে এই x আৰু y পৰা -1 কৰিম that means -z কৰিম that means x - z যদি কৰো that means y - z যদি কৰো কি হ'ব চাও ইনইকুয়ালিটি চেঞ্জ হ'বনে নাই তো ইয়াত কোৱা আছে ইনইকুয়ালিটি চেঞ্জ নহয় সো এইটো এক্সাম্পল হল হৈছে নে তোমালোকে ভেৰিফাই কৰি চাব পাৰা তো x is 3 z is 1 again y is 2 and z is 1 so ইয়াৰ পৰা কি ক'ব পাৰিবা 2 is greater than 1 so definitely হল কৰি আছে ইনইকুয়ালিটি চেঞ্জ হোৱা নাই সো এনেদৰে তোমালোকে এই প্ৰপাৰ্টিবোৰ ধুনিয়াকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো আজি কি পঢ়িলো আজি আমি পঢ়িছো এলজেব্ৰিক প্ৰপাৰ্টি কি হয় টোটাল 9টা প্ৰপাৰ্টি এলজেব্ৰিক প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰছ আমি পঢ়িছো সো ধুনিয়াকে বস্তুবোৰ মই যেনেকৈ বুজাই দিছো বুজিবলৈ যত্ন কৰিবা
So 2 নম্বৰতে হৈছে আমি অৰ্ডাৰ প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰৰ সম্পৰ্কে আমি পঢ়িছোঁ এণ্ড অৰ্ডাৰ প্ৰপাৰ্টি ইজ নাথিং বাট অৰ্ডাৰ প্ৰপাৰ্টি কি হয় কাৰ লগত ডিল কৰে ইনইকুৱেলিটিৰ লগত ডিল কৰে সো এইখিনি কেনেকৈ আমি বুজিলোঁ বস্তুখিনি যিটো ৱেট মই বুজাই দিছোঁ তো সেই ৱেটোত বুজিবলৈ যত্ন কৰিবা আৰু এটা এক্সাম্পল লৈ পেলাই বস্তুখিনি বুজিবলৈ ট্ৰাই কৰিবা সো ডেফিনেটলি ভালকৈ বুজি পাবা সো নেক্সট আমি যিটো ভিডিঅ' হ'ব সেই নেক্সট ভিডিঅ'টোত আমি এবছলিউট ভেলু অফ ৰিয়েল নাম্বাৰ যি আছে টপিক এবছলিউট ভেলুৰ লগত ৰিলেটেড টপিকছ আছে সেইবোৰ আমি লাৰ্ণ কৰিম সো দিছ ইজ অল এবাউট টুডেজ ভিডিঅ' কিবা যদি ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই জনাবা সো আই উইল ট্ৰাই টু ক্লিয়াৰ ইউৰ ডাউটছ সো থেংক ইউ ফৰ ভিজিটিং মাই চেনেল সো নেক্সট ভিডিঅ'ত আকৌ লগ পাম